পিতাপুত্র পাওয়ার্ড বাই নবরত্ন আই কুলটল কুলিং কা ডাবল ব্লাস্ট সহযোগ করেছে গোদরেজ এক্সপার্ট অরিজিনাল ভিভেল সোপ আপ সমঝোতা নহীঁ পেপার বোট আমরস গ্লুকোভিটা ওআরএসডি একনেস্টার কহিয়ে মুহাসো কো অলবিদা আর ইনো। বোৱাৰীৰ না আনন্দ কি গম পাইছা? পতাহত এতিয়াও মা হালধি গল। তুমি কেতিয়াবা পাকঘৰৰ পৰা ভাহি অহা বোৱাৰী হাতৰ জুনুককৈ বজা খাৰুৰ শব্দ শুনিছানে? বৰ আনন্দ লাগে হে। চাহ খাওঁ। শুনিছা, মই বোৱাৰীৰ পৰা দহক দেখুৱাই কৰা সন্মান নিবিচাৰোঁ, একাঠি ওৰণি তলৰ পৰা সন্মান কৰাটো নিবিচাৰোঁ। মই নিবিচাৰোঁ আমাৰ সন্মুখত বোৱাৰীৰ খোজত খমখমীয়া মেখেলাৰ শব্দ থমকি ৰোৱা। মই কি বিচাৰোঁ জানা? হ'ব, চাহ খাবলৈ কৈছোঁ। কি ভাবি আছে? নাই হ, এই দেউতাৰ এছ ডি চি অফিচলৈ গৈছে। এই অফিচটোৰ নামটো শুনিলেই মোৰ বৰ ভয় লাগে। ঠিকেই কৈছে আই, আপুনি অসুখত পৰি থকা সেই দিনকেইটাৰ কথালৈ মনত পৰি যায়। ইয়াতে বহক মা। তুমি চিন্তা নকৰিবা মা, তোমাৰ বিশেষ একো হোৱা নাই, মাত্ৰ অকণমান দুৰ্বল হৈছে দেউতা। তহঁত তাৰমানে যাবলৈ ওলালি? হয় দেউতা, ঘৰখনো যেনেকৈ আছে তেনেকৈ এৰি থৈ আহিছোঁ নহয়, তাতে আকৌ ৰূপকো মাহঁতৰ ঘৰতে থৈ আহিছোঁ। দেউতা, আমিও যাম বুলি ভাবিছোঁ, যদি কিবা দৰকাৰ হয় ফোন কৰিবা, আমি আহি যাম। কোনোবা এটা থকা হ'লে মাৰে ভাল পালেহেঁতেন নেকি? উপায় নাই দেউতা, আজিকালি সকলো মানুহেই খুব বিজি। কি ক'লা? বিজি? অৱশ্যে তোমাৰ ব্যস্ততাৰ হিচাপটো মই জানো। মানে মই ঠিক বুজি পোৱা নাই। আজিকালি জানো তুমি নাইট ক্লাব এটেণ্ড নকৰা, তাতো অপৰাধ একো নাই। অপৰাধ? অপৰাধ বুলি কোনে কৈছে? তহঁতে অপৰাধ কৰা নাই, অপৰাধ কৰিছোঁ মই। তহঁত দুটাক ডাক্তৰ ইঞ্জিনিয়াৰ সজাই ব্যস্ত মানুহ হিচাপে ঘৰ দিয়াত অপৰাধ কৰিছোঁ মই। ঘৰত এতিয়া আপুনি আছে, অনিৰুদ্ধ আছে, আৰু ৰাজু তেতিয়া ঘৰতে থাকিব। কাৰ কথা কৈছা? ৰাজ? কাৰ নাম উচ্চাৰণ কৰি এই মুহূৰ্তত প্ৰত্যেকজন মানুহৰ চৰিত্ৰক ব্যাখ্যা কৰাৰ সুযোগ নিদিবা। বুজিছা বোৱাৰী, আগতে সৌ ৱালখনত কি ওলমি আছিল জানা? এটা বন্দুক। এতিয়া এছ ডি চি অফিচত জমা থৈছোঁ, নহ'লে তোমালোকৰ আগত মই প্ৰমাণ কৰি দেখুৱাব পাৰিলোহেঁতেন এই শংকৰ বৰুৱাৰ হাত তেতিয়াও কিমান চিধা। দেউতা, তুমি অলপ ধৈৰ্য ধৰাছো। যা, তহঁত সকলো যা, মই বেয়া নাপাওঁ, কাৰণ এই আজিৰ নিয়ম। যা, সোনকালে যা, ৰাতি দেৰি হ'লে তহঁতৰে হ'ব। যা যা। এই এছ ডি চি অফিচটোৰ নামটো শুনিলেই মোৰ বৰ ভয় লাগে। আই, দেউতাই মোক কথা এটা কৈছিল, তোমাক চাগে দেউতাই কথাটো কোৱা নাই। কি কথা? ফৰেন লেনত যোৱা মাটিখিনিৰ টকা,
দেউতাৰ একাউণ্টত জমা হ'ল হ'বলা। কিমান টকা? 1,20,00,000 আৰু 20,00,000 পাব। সেইকাৰণেহে এছ ডি চি অফিচলৈ অহা যোৱা কৰি আছে। অ' কথাৰ গুৰিটো এতিয়াহে অনুমান কৰিব পাৰিছোঁ। কি কথাৰ গুৰি? বৰবাপু আৰু মাজুবাপুক এখেতে আজি ফোন কৰি মাতি পঠিয়াইছে। কথাটো শুনি মই আচৰিতেই হৈছিলোঁ। তেখেতে অৱসৰ লোৱাৰ পিছত 14 মাহ পেঞ্চন নোপোৱাকৈ আছিল, তথাপি সিহঁতক কোৱা নাছিল। পুত্ৰ বোৱাৰীৰ ওচৰত হাত পাতিবলৈ মোক সদায় মানা কৰিছিল। যি দেখিছোঁ আৰু বুজিছোঁ আই, ৰখাই কেতিয়াবা টনিকৰ কামো কৰে। মানে আজি কিমান দিন হ'ল দেউতাই বাৰাণ্ডাখনত চকু কামাৰি বহি থাকে। টকাকেইটা একাউণ্টত জমা হোৱা বুলি গম পাই দেউতাই হঠাৎ একেবাৰে টচ বজীয়া হৈ উঠে। আনদিনা প্ৰতিটো কথাতে অনিৰুদ্ধ অনিৰুদ্ধ বুলি চিঞৰি থাকে, আৰু সিদিনাখনতো এটা কথা শুনিলে আপোনাৰ হাঁহি উঠিব। কি কথা? ভৰিৰ মোজাযোৰ খুলি সেইযোৰ হাতত লৈ দেউতাই মোক চিঞৰি আছে। মই আহিলত দেউতাই ক'লে, এই তই এই মোজাযোৰ জোতাযোৰত ভৰাই থ। এতিয়া সেই মানুহজনে নিজে জোতা মোজা পিন্ধি গৰপ গৰপ কৰি ওলাই যাব পৰা হ'ল। আই, এয়াই হৈছে টকাৰ জোৰ। ইহঁত আহিলেই হ'বলা। আহ, বা খুব ধুনীয়া লাগিছে দেই। মা, অঁ তহঁতো আহিলি? আমিও আহিছো মা। হেৰা, ওলোৱা বস্তুকেইটা। এইযোৰ দেউতালৈ আনিছো, এইযোৰ আপোনালৈ আনিছো মা। ৰূপা মাজনী, আহা আকৌ, কলৈ গলা? মা, তাই বাহিৰতে খেলি আছে। গাখীৰ গিলাচ খাব লাগিছিল নহয়। এতিয়া নাখাব নেকি? তাই আহোঁতে কিবা কিবি খায়ে আহিছে। অনিৰুদ্ধক ঘৰত কাম কৰা ল'ৰাৰ দৰে ব্যৱহাৰ নকৰে। এখেতে তাক নিজৰ ল'ৰাৰ দৰে ডাঙৰ দীঘল কৰি স্কুলৰ চকীদাৰৰ চাকৰি এটাত সোমোৱাই দিছে। কথাটো মনত পেলাই দিবি। তেওঁ কথাটো জানে? জানে যদিতো ভালেই। তই বহ, মই চাহ বাকো। মা, তুমি বস্তুখিনি আনিছা? অঁ, মাক দেখুৱা আকৌ। মা, মই বাহিৰতে আছো। মা, এইখন চাওকচোন, দেউতালৈ এটা শ্বাৰ্ট আৰু আপোনালৈ চাদৰ এখন আনিছোঁ। ৰ'ব, মই দেখুৱাই দিছোঁ। এইখন আপোনাৰ ল'ৰাই পচন্দ কৰিছে। এইবোৰনো কেলৈ আনিব লাগে? তোমালোক কেইটা আহিলেই হ'ল। ৰ'বচোন, মই গাত দি চাওঁ কেনেকুৱা লাগে। বা খুব ধুনীয়া লাগিছে দেই। মা,
তহঁতো আহিলি? আমিও আহিছো মা। হেৰা ওলোৱা বস্তুকেইটা। এইযোৰ দেউতালে আনিছো, এইযোৰ আপোনালে আনিছো মা। ৰংটো ভাল লাগিছেনে? তোমালোকে যে এইবোৰ কি কৰিছা মই বুজিয়ে পোৱা নাই। যেতিয়া এইবোৰ পিন্ধি বাহিৰলৈ ওলাই যোৱাৰ মন আছিল তেতিয়া ঘৰতে বন্দী হৈ থাকিল। এতিয়া পিন্ধিব? আপুনি যে এতিয়া ধুনীয়া হৈ আছে নহয়নে মণি? অ ঠিক কৈছা, দুটা ৰঙে মাক খুব ভাল দেখাইছে। পিন্ধিম দিয়া, তোমালোকে আনিছা যেতিয়া নিশ্চয় পিন্ধিম। এতিয়া যোৱা, ইমান দূৰ আহিছা মুখ হাতখন ধুই আজৰি হোৱা, মই তোমালোকৰ খোৱাৰ যোগাৰ কৰোঁ। হ'ব মা, ব'লা ব'লা। মনত পৰিছে ৰ, তোমালোকৰ কোঠাৰ চিলিঙত একেবাৰে মকৰাজাল পাতিছে। মই ভাবিলো সেইবোৰ চাফা কৰি দিওঁ, সেইকাৰণে টেবুল এখনৰ ওপৰত চকী এখন পাতি লৈ এইবোৰ চাফা কৰিবলৈ ধৰিলোঁ। চকীখন লৰচৰ কৰাত মই সৰু বাপুক মাতি চকীখন ধৰিবলৈ কওঁ। সি আহি নিজৰ গাৰ চোলাটো খুলি একেচাতে চব চাফা কৰি থৈ গুচি গ'ল। হ'ব যা, একো নহয় দিয়া, সৰু বাপুৰ চোলাহে, চা মই নিজ।
সীতা পুত্র পাওয়ার্ড বাই নবরত্ন আই কুলটল কুলিঙ্কা ডাবল ব্লাস্ট সহযোগ করিলে গোদরেজ এক্সপার্ট অরিজিনাল ভিভেল সোপ আপ সমঝোতা নহীঁ পেপার বোট আমরস গ্লুকোভিটা ওআরএসডি একনেস্টার কহিয়ে মুহাসো কোয়ালবিদা আর ইনো। পিতা পুত্র অহা সপ্তাহৰ কাহিনী প্ৰতিদান উপভোগ কৰক সোমবাৰৰ পৰা শনিবাৰলৈ নিশা 8 বজাত আপোনাৰ একমাত্ৰ প্ৰিয় চেনেল ৰঙত।